So today World Environment Day. Aru moite aso mor nijor thai Nalapara. Aru tia mo aso babolor khoror sorot. Aru amar aji Nalapara eta trekking zone khuli ase. So eto good news hoy Guwahati bahir karone ji hokole pahar khuri phuri bhal pai. So aji amar yate hetu opening hisabe amar yate boromotri aise Parimal Suklabaidya. Aru tate opening choli ase. So moite ta lage goi asu apnalok dekham. So, I have a meeting with the Manu. So, I have a meeting with the Manu. So, I have a meeting with the Manu. So, I have a meeting with the Nalapara boli kole bodhe sini na pai jeta moi Guwahati ekam center jao aru kunwa koi je ko thaka tem Nalapara boli ko se bodhe sini na pa se mo lokhora boli eta reference diu je lokhora usorte hoy kin Nalapara hasa ke bo dhunia thai e sa pare ekhane dhunia ke rasta banaise aru meeting hoise uporot aru e phale ama ta ki jon kholibo molas goisu eta le opening hua nai so pisot jam eta ke meeting ot goisu ta thamar minister ase Bond Minister, so yes, our beauty of Nalapara. You might do Thai. So it is Guwahati holiday to Meghali, no? It is Guwahati hoy. Our boat and other con Thai, the Nalapara will con Thai as a Guwahati. Our moy, yeah, Taku. Yeah, our beauty of Nalapara. Well, the meeting solely as a gospel Rupon Solibozi, World Environment Day survey. So meeting khatam hoise etia ami jitu ama tracking road hetu etia udghatan koribo talage goise etia eya amar Nalapara bo dhunia thai aro je borkhun dibo borkhun botor so beshi bhal laga hoise scenery khini Yeah, আমার horror movie waterfall. Go. আমার waterfall আগত আছে কিন্তু আগত বহুত পানী আছিল এতিয়া উপর ড্যাম আছে एक्चुअली ড্যাম তোমার ফেটা দিয়া আছে সো পানী আহা নাই সো আমার নিজৰ দিয়াতে অলপ আগত আছিল দেখাইছো এতিয়া Thank you.
ইয়াতে আমাৰ এন্ট্ৰিটো হ'ব ইয়াতে ফিটা মাইঠো আছে এটো কাটিব ইতিয়া ইয়াৰ পৰা আমি ইফালে যাব লাগিব ওপৰত ট্ৰেকিঙৰ টিম আহিছে তো সিহঁতে এটা গৈ আছে আৰু মই এতিয়া গৈ আছোঁ পিছে পিছে চ' কলকে যে নাজানো কিন্তু মেইন যিটো ডেষ্টিনেশ্যন আছে সেইটো মই দেখাই দিম পিছত কিন্তু আমাৰ টিমবোৰে কলকে যায় নাজানো মই যাই লওঁ পিছে পিছে গৈ থাকোঁ কলকে যায় চাওঁ পাহাৰত ঘূৰি ফুৰি ভাল পাওঁ আৰু ভাল লাগিছে যে আমাৰ মোৰ নিজৰ ঠাইত এনেকুৱা এটা ঠাই খুলিছে ট্ৰেকিং জ'ন আৰু এনেকুৱা মানুহবোৰ আহিছে বহুত চ' ভাল লাগিছে সেইটো মোৰ কাৰণে গুড নিউজ হয় যিহেতু বেলেগ বেলেগ ঠাইত ফুৰিবলৈ গৈ থাকোঁ পাহাৰবোৰ এতিয়া মোৰ নিজৰ ঠাইত এনেকুৱা এটা খুলিছে ট্ৰেকিং জ'ন ভাল লাগিছে আপোনাৰ টিমটো ক'ত হয় ক'ৰ হয় আমাৰ গুৱাহাটী আছাম মাউণ্টেইনিয়াৰিং এছ'চিয়েশ্যন আচ্ছা এতিয়া কিমান দূৰ যাব এতিয়া এনেইতো এইটো বৈশিষ্ট্য ওলাব পাৰি কিন্তু আজি এনেই ইনগ্ৰেশ্যন হেৰিহে গতিকে বৈশিষ্ট্যলৈকে নগৈ আমি শ্বৰ্ট এক্সিট এটাৰে ওলাই আহিম মানে পানী য'ত আছে তালৈকে আহে নে আৰু এতিয়া বৰষুণ দিছে আৰু ভাল লাগে বৰষুণত ভিজি ভিজি আমি পাহাৰত উঠি আছোঁ মইতো এনেও ভাল পাওঁ বৰষুণ আজিও বৰষুণ দিছে ইমান ধুনীয়া দিনত পৰিৱেশ দিৱস পৰিৱেশ দিৱসৰ দিনত ভাল লাগিছে আজি ব্লগ বনাইছিলে নাই ব্লগ আজি বনোৱা নাই কিয় ইমান ধুনীয়া দিনটোত নামটো কি চেনেলৰ কৰোঁ এফালে কুমিতা আগতে আমি একেলগে জিমনাষ্টিক কৰিছিলোঁ আৰু এইটো লাইনত কিমান দিনৰ পৰা আছা টু ইয়াৰ্ছ গুৱাহাটীত মানে ক'ত ক'ত এনেকুৱা ট্ৰেকিং ঠাইবোৰ গ'লি আমাৰ এইফালে গৈছে নে গড়ভাঙা এই গড়ভাঙা যাবি মজা ঠাই তো এয়া আমাৰ নালাপাৰা পাহাৰত ইমান ধুনীয়া এটা ট্ৰেকিং জ'ন বনাইছে ৰাস্তাটো বহুত ধুনীয়া বহুত গ্ৰীনেৰী চ' গুৱাহাটীত গুৱাহাটীবাসীসকলৰ কাৰণে এইটো গুড নিউজ হয় যে আমি ফুৰিবলৈ বহুত দূৰত দূৰত যাওঁ কিন্তু আমাৰ গুৱাহাটীতে এনেকুৱা এটা ঠাই ওলাইছে চ' আহিব পাৰে কিন্তু অলপ সাৱধানে আহিব ইফালে বহুত হাতী থাকে আৰু এতিয়া আমি আমাৰ ডেষ্টিনেশ্যনত পাইছোঁ
সেইটো এটা ড্যাম আছে এইফালে। সো আমি আহি পাইছোঁ বহুত ধুনীয়া ঠাই। এতিয়া আগতে এইখিনি বহুত জঙ্গল আছিল, এতিয়া ইয়াতে মানুহে দখল চলিছে, সো ঘৰ বাড়ি এফালে হৈ গৈছে। তথাপিও পাহাৰৰ মাজত এনেকুৱা এটা পানী দেখিলে ভাল লাগে, এনেকুৱা ড্যামবোৰ দেখিলে ভাল লাগে। এয়া দেখিছে পানী বহুত ডাঙৰ ড্যাম হয়। আৰু সেইফালে মানুহৰ ঘৰ বনাই দিছে এতিয়া, এইবোৰ দেখিলে অলপ বেয়া লাগে। এয়া ড্যাম, এইখিনি বেহাবাৰী ড্যাম বুলি কয়। আৰু আমাৰ নালাপাৰো ড্যাম আছে সেইফালে, ৰাস্তাটো সেইফালে যোৱা নাই যিটো আমাৰ ট্ৰেকিং ৰোড আছে। এতিয়াও ভালেই আছে ন? অঁ তই চাব পাৰ, ডেমটো বহুত ধুনীয়াকৈ আছে এতিয়া। আৰু পানী দেখি যাতে কোনোবাই গা ধুবলৈ ইয়াত ডুব নামাৰে, কাৰণ দ আছে আৰু তলত বোকা আছে। চ' যিসকলে চুইমিং নাজানে সিহঁতৰ কাৰণে ৰিস্কি হয়। আগতে আমি গৈছিলোঁ, যেতিয়া সৰু আছিলোঁ তেতিয়া গৈছিলোঁ, আৰু যিহেতু মোৰ চুইমিং আৰু প্ৰেক্টিছ আছে, চ' আমাৰ প্ৰব্লেম নাই ইমান। কিন্তু যিসকলে চুইমিং নাজানে সিহঁতে যাতে ইয়াত ডুব নামাৰে। এই ঠাইখন চাওক ইমান ধুনীয়া, এইখিনি বহুত ডাঙৰ ডেম। আৰু স্পেচিয়েলি আজি বৰষুণ দি আছে, চ' বেছি ভাল লাগিছে ভিউটো। আজি যদি আমি স্পেচিয়েলি ইয়াত আহিলোঁ হয়, ইয়াত মই গা ধুলোঁ হয়, কিন্তু এতিয়া আমি ৰোডটো দেখা পাই আহিছোঁ যে ক'লৈকে যাব ৰোডটো। চ' গা ধুলে মোৰ ইয়াতে টাইম বেকাৰ ৱেষ্ট হৈ যাব। চ' আমি টীমৰ লগত যাওঁ এতিয়া, সিহঁতে ক'লৈকে যায় গৈ আছোঁ পিছে পিছে পিন্ধ বেলাই মেহমান আমি। চাওক কি ধুনীয়া ভিউ, আমি ইফালৰ পৰা আহিছোঁ নালাপাৰাৰ পৰা, আৰু ইফালে আমি পাম বেহাৰবাৰী। তুমি যোৱা বাতে জানা দুবৰীয়েও হাঁহি খেলে প্ৰণয়ে জানা কিনো ক'লে কানে কানে গুপুতে আহি উশাহে জানো কি আনিছে গানে গানে তোমাকে ৰাখি। সেইটোৱে হয় ডেষ্টিনেশ্যন, নালাপাৰাৰ পৰা আহিছোঁ ট্ৰেকিং কৰি, এইখিনি বেহাৰবাৰী ডেম। আমি এইফালে গ'লে পাম বেহাৰবাৰী, এইফালে গ'লে পাম বৈশিষ্ট্য। ডেষ্টিনেশ্যন আমাৰ এইখিনিয়ে, ইয়াৰ পৰা আমি এতিয়া ৰিটাৰ্ণ যাম সেইফালে চিধা। এতিয়া আমাৰ আজি আমাৰ নালাপাৰাতে আহিছোঁ ট্ৰেকিং কৰিবলৈ, মোৰ নিজৰ ঠাই, বিউটি অফ নালাপাৰা দেখালোঁ আজি আপোনালোকক। আৰু আজি আমি মিটিঙত আহিছিলোঁ, ট্ৰেকিং কৰিবলৈ অহা নাছিলোঁ, চ' আমি তাকো নামাতিলোঁ। আমি দুজনে আহিছোঁ, মোৰ ভাগিন প্ৰণৱ আৰু মই। ছাউণ্ড হয়তো বেয়া আহি আছে যিহেতু পানী পৰিছে কেমেৰাত, চ' ছাউণ্ডটো অলপ খেলি মেলি হ'ব। চ' এতিয়া আমি ৰিটাৰ্ণ গৈ আছোঁ আৰু ভিডিঅ' দীঘলীয়া নকৰোঁ যিহেতু ৰাস্তা চেমেই হয়। চ' ইয়াত আৰু দেখাবলৈ একো নাই, চ' লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন কিপ ট্ৰেকিং ইউ।